এই পৃথিৱীখনত মানুহ বেছিকৈ সুখী নে কুকুৰ বেছিকৈ সুখী লোকনাথ বাবাৰ অমৃত বাণী আপুনি নিশ্চয় জানিব বিচাৰে এই পৃথিৱীখনত সঁচাকৈ মানুহ বাৰু কুকুৰতকে সুখী নে নে কুকুৰ বেছিকৈ মানুহতকে সুখী আপুনি হয়তো নিশ্চয় নাজানে আজিৰ এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাওক আমি আপোনালোকৰ লগত এটা কাহিনী শ্বেয়াৰ কৰিম যিটো কাহিনী অৰ্থাৎ যি অমৃত বাণী লোকনাথ বাবাৰ অমৃত বাণী আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই পৃথিৱীত মানুহ বেছি সুখী হয়নে কুকুৰ বেছি সুখী হয় প্ৰিয় বন্ধু বান্ধৱীসকল এটা সত্য কথা হৈছে যে কুকুৰক যদি আপুনি এদিন ভাত খাবলৈ দিয়ে তেতিয়াহলে আপোনাৰ ঘৰলৈ সদায় আহিবলৈ আৰম্ভ কৰিব ছমাহ বছৰে কলে আপোনাক কেতিয়াও নাপাহৰে কিন্তু এজন মানুহক যদি আপুনি কেতিয়াবা সহায় কৰে কিন্তু আপোনাক দুদিনতে সেই মানুহে পাহৰি যাব কুকুৰ এনেকুৱা এটা পানী যি কুকুৰে কেতিয়াও মানুহৰ অপকাৰ হোৱাটো নিবিচাৰে এই পৃথিৱীত মানুহ বেছি সুখী হয়নে নে কুকুৰ বেছি সুখী হয় গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকক

আপুনি দেখিছে আৰু কোনো কোনো সময়ত কৰিও পাইছে যে ৰাতিৰ সময়ত যেতিয়া খোৱা লোৱা শেষ কৰা হয় তাৰ পিছত আপোনাৰ যিখিনি আৱশ্যকীয় খাদ্য ৰৈ গৈছে বা এৰি দিছে সেইখিনি গৈ আপুনি ঘৰৰ বাহিৰৰ কুকুৰক খাবলৈ দিয়া হয় তেতিয়া সেই কুকুৰ কেইটাই খাদ্যখিনি খাই উঠি বহুত সন্তুষ্ট হৈ পৰে আৰু পিছদিনা যদি খাবলৈ দিয়া নাই তেতিয়াহলে কুকুৰ কেইটাই সেই একে ঠাইতে বহি আপুনি দিব বুলি ৰৈ থাকিব আৰু আহি খুব সন্তুষ্টিৰ মনেৰে বহি থকা দেখিবলৈ পাব আৰু সিহঁতৰ আশা থাকে যে কিবা এটা খাবলৈ দিব কিবা এটা সিহঁতে অৱশ্যে খাবলৈ দিব আজিকালি ডাঙৰ চহৰসমূহত ফুটপাথসমূহত বসবাস কৰা ডাঙৰ আৰু ধনী লোক সকলে কিছুমান খাদ্য প্ৰস্তুত কৰি এক নিৰ্দিষ্ট গৈ কুকুৰক খাবলৈ দিয়ে আৰু প্ৰত্যেক দিনাই দিয়ে যিখিনি তৃপ্তিৰে সেই কুকুৰ খিনিয়ে সেই খাদ্য খাই শুই থাকে কুকুৰ মেকুৰী গৰু গাহৰি যি পশুৱেই নহওক সিহঁতক খাবলৈ দিলে অকনমানতে সিহঁত সন্তুষ্টি হৈ পৰে অৰ্থাৎ সিহঁতৰ খন্তেকীয়া সুখত তৃপ্তি হৈ পৰে সিহঁতৰ ইঞ্জিনিয় যদিও কিবা এটা খুৰ্দা থাকে তাৰ খন্তেকতে পূৰণ কৰিলে সিহঁত হৈ পৰে কোনো যদি কাম বাসনা আৰু যদি সেই সময়তে সেই বাসনা পূৰণ হৈ যায় তেতিয়া সিহঁত বহুত তৃপ্ত হৈ পৰে অৰ্থাৎ সিহঁতে সেই খন্তেকৰ সুখতে তৃপ্ত হৈ থাকিব পাৰে অৰ্থাৎ অকনমানতে সিহঁত বহুত সন্তুষ্ট হৈ পৰে

আৰু তাৰ পৰা খাদ্য গ্ৰহণৰ লগত ইন্দ্ৰীয় সুখৰ যাৱতীয় ব্যৱস্থা মানুহে নিজেই কৰি লব পাৰে কিন্তু বিপৰীতে পশুৱে নোৱাৰে সেই হিচাপত পশু পক্ষীৰ তুলনাত মানুহ বেছি সুখী হোৱাৰ দৰকাৰী কিন্তু বাস্তৱত এয়া সম্ভৱ হৈ নুঠে বিপৰীতে পশু বেছি সুখী থকাৰ কাৰণ হৈছে সিহঁতৰ সুখৰ অৱস্থা আৰু প্ৰয়োজনীয় সন্তেকৰ সময়ৰ বাবে নিৰ্ধাৰিত মানুহে ইন্দ্ৰীয় সুখ বাৰ বাৰ অনুভৱ কৰিব বিচাৰে তাৰ বাবে মানুহে গোটেই বিশ্ব প্ৰবীৰ পৰিভ্ৰমণ কৰিবলৈ কণ্ঠভোধ নকৰে বহু মানুহে বুজি পায় যে এই ইন্দ্ৰিয় সুখৰ পৰাই আচল সুখ উপলব্ধ নহয় যিয়ে বুজি উঠে তেওঁলোকে ইন্দ্ৰীয় সুখ এৰি দিয়ে অহংকাৰ এৰি দিয়ে তাৰ পিছতো তাৰো বহু জন সুখী হব পৰা নাই তাৰ কাৰণ কি ইয়াৰ কাৰণ হৈছে যে কৈছে মানুহ হৈছে শ্ৰেষ্ঠ জীৱনটোক সুখ মাত্ৰাক বহু কম ৰৈছে সেয়েহে ভগৱানে কৈছে যে এই সুখৰ সুখক বুজাৰ বাবে আৰু অনুভৱ কৰাৰ বাবে সাৱধানেৰে আগবাঢ়িব লাগিব কিন্তু বৈৰাগ্যক আঁকোৱালি লব লাগিব আৰু তেতিয়াহে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিলে যদি সুখ বুজিবলৈ হয় সৰ্বপ্ৰথমেই বুজিব লাগিব যে ইন্দ্ৰিয় এৰি দিলে নে অহংকাৰ এৰি দিলে সুখী হব পাৰি যদি উভয়ক এৰি দিয়াৰ পিছতো সুখ নাই তেন্তে তেওঁ দমন কৰিব লাগিব মনৰ বিচ্ছিন্নতাক আৰু তেতিয়াহে বুদ্ধিৰে বুজিব লাগিব আচল সুখ কি বুদ্ধিৰে কেতিয়াবা বুজিব আচল কি সুখ চিধা চিধি সম্পৰ্ক থাকে পৰ আত্মাৰ সৈতে যি সুখ আমি সদায় পাবলৈ ব্যাকুল হৈ থাকো সেই সুখ আহে সত্যৰ পৰা অৰ্থাৎ সত্যই কৈছে সুখৰ মূল কাৰক আৰু এই কথা যিদিনা আমাৰ বুদ্ধিৰে স্বীকাৰ কৰিব সেইদিনাৰ পৰা আমাৰ কোনো দুখেই নাথাকিব বুদ্ধিৰে সুখক গ্ৰহণ কৰিব পাৰিব লাগিব মানি লব পাৰিব লাগিব যে ইন্দ্ৰ কোষ খন্তেকীয়া সাধনাৰ মাধ্যমত ভগৱানৰ প্ৰেম ভাল পোৱাত যি মানুহে বুজি উঠে সেই লোকৰ সুখ আৰু দুখ দুখৰ ওপৰত নিৰন্ত থাকে তেনে লোক সকলো সময়তে জীৱনৰ সকলো ঘাত প্ৰতিঘাত সুখ উপলব্ধি কৰিবলৈ সামৰ্থান হৈ পৰে নহলে পশু পক্ষী বেছি সুখত থাকিব মানুহ কেতিয়াও সুখত থাকিব নোৱাৰিব গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল যদি আজিৰ ভিডিঅ'টোৰ কথাখিনি চাই ভাল পালে তেন্তে আপোনাৰ আত্মীয় বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰিব আপোনাৰ সকলোৰে লগত বন্ধুবৰ্গ আত্মীয়ৰ লগত এই ভিডিঅ'টো ভাগ বতৰা কৰি দিব অৰ্থাৎ শ্বেয়াৰ কৰিব সকলোলৈকে গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বুলি আশা কৰিলো তেন্তে আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছো নতুন এটা ইনফৰমেটিভ ভিডিঅ' প্ৰস্তুত কৰি আপোনালোক সকলোকে লগ পাম আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছো ধন্যবাদ